নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ এই নতুন ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আমি সকলোবোৰ ভালে আছোঁ। আৰু আজিৰ এই ভিডিঅ'টো অকণমান বেলেগ এটা ভিডিঅ' বনাবলৈ বুলি ওলাইছোঁ। আজি কোনো ট্ৰেভেল ব্লগ বা ৰেচিপি লৈ অহা নাই আৰু আজিৰ ভিডিঅ'টো মই বনাবলৈ লৈছোঁ নৱৰাত্ৰিৰ ওপৰত। আপোনালোকে নিশ্চয় থাম্বনেইলটো দেখি পেলাই গম পাইছেই মই নৱৰাত্ৰি বা আমাৰ দুৰ্গা পূজাৰ বিষয়ে মানে এই ব্লগটোৰ ক'বলৈ ওলাইছোঁ। মানে কি হ'ল, আগতে মই যেতিয়া মোৰ আগৰ চেনেলটো আছিলে, মই যেতিয়া ইউটিউবত ভিডিঅ' বনোৱা আৰম্ভ কৰিছিলোঁ তেতিয়া নৱৰাত্ৰি আছিলে। মানে নৱৰাত্ৰিতে মই মোৰ চেনেলটো আৰম্ভ কৰিছিলোঁ সেই সময়তে। আৰু তেতিয়া মই আমাৰ ঘৰত, মানে আমাৰ দুলীয়াজনৰ ঘৰত, মানে মোৰ হাজবেণ্ডৰ ঘৰত, যিহেতু নৱৰাত্ৰিৰ 9 দিন পূজা কৰা হয়, আমাৰ ঘৰত ঘট স্থাপন কৰা হয়, কলচ স্থাপন হয়, সেইখিনি বাৰু মই আপোনালোকক মই ব্লগ হিচাপে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গোটেই নৱৰাত্ৰিৰ ব্লগখিনি, আমাৰ ঘৰৰ পূজাৰ সেইখিনি বিষয়ে নকওঁ। সেই সময়ত মানে মই কিন্তু দিছিলোঁ দুটামান ভিডিঅ' মোৰ আগৰ চেনেলটোত, কাৰণ তেতিয়া মানে মানুহে চাইছিলেও আৰু তেতিয়া মোক সেই মোৰ লগৰবিলাকে বা কমেণ্ট কৰি পেলাই বহুতে সুধিছিলে যে পূজা কেনেকৈ কৰা, কি ব্ৰতত খোৱা, কেনেকৈ মানা, সেইবিলাক মানে বহুত সুধিছিলে। কিন্তু সেই টাইমত মোৰ ভিডিঅ' আকৌ বনোৱা নহ'লেও সেই বিষয়ে আৰু থাকি গ'ল বনাবলৈ, আৰু এক্সিডেণ্টলি মোৰ সেই চেনেলটো ডিলিট হৈ থাকিলে। তাৰপিছত আকৌ মানে নৱৰাত্ৰিৰ কাৰণে ভিডিঅ' বনোৱাই নহ'লে, আৰু যোৱা বছৰ মই যোৱা নাছিলোঁ, মোৰ গা বেয়া আছিলে কাৰণে। এইবছৰ কিন্তু যাম, এইবছৰ যিহেতু আকৌ পূজা পালেহিয়ে, এইবছৰ আমি সেয়া দুৰ্গা পূজাৰ কাৰণে দুলীয়াজান যাবলৈ সাজু হ'লোঁ। কাইলৈ ওলাম বাৰু, আজি ভিডিঅ'টো বনাই আছোঁ আৰু আজি সেয়াই নৱৰাত্ৰিৰ বিষয়ে ক'বলৈ বুলি ওলাইছোঁ। কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব, কাৰণ সকলোৱে বেলেগ বেলেগ নিয়ম ফ'ল' কৰে নহয় জানো। আৰু নৱৰাত্ৰিৰ বিষয়ে এয়া ক'বলৈ আৰম্ভ কৰিবলৈ লৈ ক'ব খুজিছোঁ যে নৱৰাত্ৰিনো কি হয়। নৱৰাত্ৰিত দুৰ্গা মাৰ 9টা ৰূপক পূজা অৰ্চনা কৰা হয়। আচলতে সেয়া হৈছে নৱৰাত্ৰি। দিনতো কৰা হয়, ৰাতিও কৰা হয়। দেৱী মাৰ 9টা যি ৰূপ আছে, সেই 9টা ৰূপক পূজা অৰ্চনা কৰা হয়। আৰু এই বছৰৰ নৱৰাত্ৰি পৰিছে 15 অক্টোবৰ 2023, মানে মইতো 23তে বনাইছোঁ ন ভিডিঅ'টো, কৈ দিছোঁ, পিছত কেতিয়াবা কোনোবাই চালেও গম পাব। এইবছৰ 15 অক্টোবৰত পৰিছে আৰু 14 অক্টোবৰত আপোনাৰ মহালয়া হয়। আৰু মহালয়া মানে যিহেতু আমি সকলোৱে গম পাওঁ দুৰ্গা মাক ব্ৰহ্মা বিষ্ণু মহেশ্বৰ এই তিনিজনে সৃজিছিলে নহয় জানো মহিষাসুৰৰ বধ কৰিবৰ কাৰণে। আৰু সেই মহালয়াৰ দিনাখনেই কোৱা হয় যে মহালয়াৰ দিনাখনেই তেওঁক মানে তেওঁৰ আবিৰ্ভাৱ হৈছিলে দুৰ্গা মাৰ। আৰু সেই মহালয়াৰ দিনাখনেই তেওঁ স্বৰ্গৰ পৰা পৃথিৱীলৈ নামি আহিছিলে। আৰু সেই 9টা দিনত, যিটো তাৰ 9টা দিন হয় দুৰ্গা মাৰ, সেই 9টা দিনত মহিষাসুৰৰ লগত যুদ্ধ হৈছিলে। আৰু 10 নম্বৰ দিনাখন মহিষাসুৰৰ বধ হৈছিলে। তো সেই তেনেকৈয়ে মহালয়া আৰু নৱৰাত্ৰিৰ প্ৰচলন আৰম্ভ হ'ল। তাৰপিছৰ পৰাই দেৱীৰ 9টা ৰূপক পূজা অৰ্চনা কৰিবলৈ লোৱা হ'ল তেতিয়াৰ পৰাই। আৰু কোৱা যায় যে মহালয়াৰ দিনাখনেই দেৱীৰ দুৰ্গা মাৰ আমাৰ যিবিলাক প্ৰতিমা বনোৱা হয় সেই প্ৰতিমাই মানে পায়, সেইদিনাখনেই বোলে দেৱীৰ মানে চকুটোত সেইদিনাখনেই কালাৰ কৰা হয় বা ৰং কৰা হয় বুলি কয়, সেইদিনাখনেই মানে প্ৰাণ পায় বুলি কয় দেৱীৰ প্ৰতিমাই। তো সেয়াই আমি আগতে মহালয়াত খুব ওলাই মেলি গৈছিলোঁ, ৰাতিপুৱা যোৰহাটত খুব ধুনীয়াকৈ মহালয়া পালন কৰা হয় আচলতে। বাৰু যি কি নহওক, সেইখিনি বাৰু পিছত কেতিয়াবা আকৌ যদি কিবা ভিডিঅ' বনাওঁ সেই তেতিয়া পাতিম সেইবিলাক কথা। আজি ক'বলৈ লৈছোঁ আমি নৱৰাত্ৰি কেনেকৈ পালন কৰোঁ। আমি নৱৰাত্ৰিটো মানে আমাৰতো খুব ষ্ট্ৰিক্টলি পালন কৰা হয়, মানে খুব ষ্ট্ৰিক্টলি নিয়ম আমি ফ'ল' কৰোঁ। যিহেতু মই কৈ মানে মোক যোনে জানে বা ভিডিঅ' চাই থাকে তেওঁলোকে জানে মই মোৰ হাজবেণ্ড বিহাৰৰ হয়, বিহাৰী ল'ৰা হয় তেওঁ, গতিকে সেই বিহাৰৰ নিয়মমতে আমি আমাৰ নৱৰাত্ৰি উদযাপন কৰোঁ, আমি পালন কৰোঁ। সকলো ঠাইতে যিহেতু নিয়মবোৰ বেলেগ বেলেগ হয়, মই আমাৰ ঘৰৰ মই নিয়মখিনিৰ কথাহে ক'বলৈ ওলাইছোঁ আচলতে। মই সেইখিনিয়ে জানো, কাৰণ মই বিয়া হোৱাৰ আগতে মই সেইবিলাক মানে জনা নাছিলোঁ। আৰু কিন্তু আমাৰ যিহেতু কামাখ্যা মন্দিৰতো হয় বা আমাৰ ইয়াতে যিবিলাক দুৰ্গা মন্দিৰ আছে অসমত সকলোতে হয়, কিন্তু নিয়মবিলাক অলপ চলপ বেলেগ হয় সকলো জেগাৰে। আৰু এতিয়া মই আমাৰ ঘৰৰ বিষয়েহে মই ক'বলৈ ওলাইছোঁ, মানে আমাৰ ফালে আমাৰ ঘৰত আমি কেনেকৈ উদযাপন কৰোঁ, সেইখিনি কেনেকৈ নিয়মবিলাক ফ'ল' কৰোঁ সেই বিষয়ে ক'বলৈ ওলাইছোঁ। আপোনালোকে যদি কিবা ভুল ভ্ৰান্তি হয় তেন্তে ক্ষমা কৰিব। আৰু যদি এই ভিডিঅ'টো কোনোবাই যদি চাব বিচৰা নাই বা পূজা পাতলৰ প্ৰতি ইণ্টাৰেষ্ট নাই, তেওঁলোকে ভিডিঅ'টো স্কিপ কৰিব পাৰে, তেওঁলোকে ভিডিঅ'টো স্কিপ কৰি দিব পাৰে। গতিকে সেয়াই নৱৰাত্ৰিত কি কৰোঁ, আমি 9 দিন আমি পূৰা ব্ৰতত থাকোঁ। আমাৰ পূজাৰ আৰম্ভ হোৱা, যিহেতু এবাৰ ঘট স্থাপন হ'ব 15 তাৰিখৰ পৰা নহয় জানো, 15 তাৰিখৰ পৰাই মা চেলেপুত্ৰীৰ মানে প্ৰথম দিনাখন মা চেলেপুত্ৰীক পূজা কৰা হয়, সেইদিনাখনৰ পৰাই আমি ব্ৰতত থাকোঁ। সেইদিনাখন মানে আমি 14 তাৰিখৰ পৰাই ব্ৰতত থাকোঁ। মহালয়াৰ দিনাখনৰ পৰাই আমাৰ ঘৰত মাছ মাংস কোনো অনা নহয়, মানে সেয়া খোৱা আমাৰ পূৰা বন্ধ হৈ যায়। কাৰণ আমাৰ যেতিয়াৰ পৰা আমাৰ চাফ চিকুণ আৰম্ভ হৈ যায় সেইদিনাখনৰ পৰাই আৰু আমাৰ
ননভেজ আইটেম একো খোৱা নাযায়। আৰু সেইটোৱেই ক'ব বিচাৰিছোঁ, মহালয়াৰ দিনাখনৰ পৰা আৰম্ভ কৰি নৱমীলৈকে ব্ৰতত থাকে আচলতে, নটা দিন যিহেতু ব্ৰত কৰা হয় দুৰ্গা মাৰ কাৰণে। আৰু সেইকেইদিন, সেই নটা দিন আমি মাছ মাংস কণী নাখাওঁ আৰু নহৰু পিঁয়াজ বৰ্জিত খাব নোৱাৰি, আৰু নিমখ যিটো আমাৰ দোকানত বগা নিমখটো পোৱা যায় পেকেট নিমখটো, সেইটো নিমখ আমি নাখাওঁ, তাৰ সলনি আমি চেন্ধা নিমখ খাওঁ, সন্ধ্যা নিমখ বুলি যিটো কয়, এইটো ইংলিছত মেবি হিমালয়ান পিংক চল্ট বুলি কোৱা হয়, আৰু সেইটো মানে পিয়'ৰ ফৰ্ম হয় নিমখৰ, কোনটো ৰিফাইন নহয়, কাৰণে সেইটো খোৱা যায়। চ' যিকোনো ডিপাৰ্টমেণ্টেল ষ্ট'ৰ বা গেলামালৰ দোকানত তেতিয়া পোৱাই যায়, আৰু নহ'লেও আপোনালোকে পূজা পাতলৰ সামগ্ৰী য'ত পায় তাতো পোৱা যায় এইটো চেন্ধা নিমখটো। তো সেই নিমখটো আমি ইউজ কৰোঁ সেইকেইদিনত। আৰু নটা দিন যিহেতু এওঁ পূজাত বহে, এওঁ ফলাহাৰ কৰে, এওঁ ফল মূলতেই থাকে গোটেই দিনে ৰাতিয়ে, অন্ন গ্ৰহণ নকৰে, চাউল হওক আটাৰ হওক বস্তু হওক সেইবিলাক একেবাৰে নাখায়, গোটেই মানে ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি ৰাতিলৈকে তেওঁ ফলাহাৰতে থাকে। ফলাহাৰত থাকিলেও কিছুমান বস্তু পোৱা যায় ন, যেনেকৈ চাবুদানা হৈ গ'ল, সেই চাবুদানাৰ পায়স বা চাবুদানাৰ খিচিৰি সেইবিলাক বনাই দিওঁ চেন্ধা নিমখ দি পেলাই। মই বাৰু চাবুদানাৰ খিচিৰিৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, সেইটো আপোনালোকেও যদি কোনোবাই ব্ৰত কৰে তেতিয়া আপোনালোকে খাব পাৰে। আৰু সেই তেনেকৈয়ে আমি ব্ৰত কৰোঁ, আৰু সেয়া ক'লোৱেই, এওঁ পূৰা নটা দিন মানে ফলাহাৰত থাকে। আৰু আমিবিলাক লেডিজবিলাকে, আমি আমাৰ ঘৰৰ বৌ মই খুৰী, আমি কি কৰোঁ, আমি প্ৰথমৰ দিনাখন আৰু অষ্টমীৰ দিনাখন, অষ্টমী পূজা যিহেতু ডাঙৰ পূজা হয় সকলোতকৈ, সেই অষ্টমীৰ দিনাখন আমি পূৰা ব্ৰতত থাকোঁ, সেইদিনাখন আমিও ফলাহাৰত থাকোঁ, মানে আমি মানে ৰুটি চুটি বা ভাত চাত এইবিলাক নাখাওঁ, সেইদিনাখন আমিও সেই এওঁ যেনেকৈ কৰে সেই তেনেকৈয়ে আমিও মানে ফলাহাৰত থাকোঁ, ফল মূল খাওঁ, গাখীৰ খাওঁ বা চাবুদানাৰ পায়স এইবিলাক বনাই খাওঁ। আৰু সেইদিনাখন আমি প্ৰথমৰ দিনাখন আৰু অষ্টমীৰ দিনাখন চেন্ধা নিমখো খাব নোৱাৰি, অকল মিঠা বস্তু যেনেকৈ ফল মূল হৈ গ'ল, গাখীৰ চাবুদানা পায়স সেইবিলাক খাব পাৰি। তো সেই তেনেকৈ আমি পালন কৰোঁ। আৰু নৱমীৰ দিনাখন যিহেতু কুমাৰী পূজা হয়, কুমাৰী পূজা কৰা হয় আৰু আমাৰ হৱন হয়, হৱন মানে হোমযজ্ঞ কৰা হয়, সেই হোমযজ্ঞৰ পিছত পণ্ডিতসকলক খুৱাই পেলাই আমি আমাৰ ব্ৰত ভাঙোঁ আৰু তাৰপিছৰ পৰা আমি খাব পাৰোঁ। কিন্তু সেইদিনাখনো আমি মানে সেই পিঁয়াজ নহৰু নিদিয়াকৈ আমাৰ ভোগৰ যিবিলাক বস্তু হয় সেইবিলাক বনোৱা হয়। আচলতে দশমী দিনাখনৰ পৰাহে ব্ৰতটো ভালকৈ ভাঙে বুলি ক'ব পাৰি আৰু। আৰু মই ক'ব বিচাৰোঁ এইখিনিতে যে যদি কোনোবাই এই মানে নৱৰাত্ৰি ব্ৰত কৰিব বিচাৰে তেতিয়া আপোনালোকে অবভিয়াছলি আপোনালোকে নিজৰ মনৰ মতেই কৰিব, আপোনালোকে যেনেকৈ আপোনালোকে পাৰে সেইধৰণেই কৰিব, কিন্তু আপোনালোকে মাছ মাংস আৰু কণী লগতে পিঁয়াজ নহৰু এইকেইটা বস্তু নাখাব, কাৰণ নৱৰাত্ৰিত সকলো জেগাতে, মই জনাত সকলো জেগাতে ইয়াত খোৱা নহয়। আৰু আমাৰ কামাখ্যা মন্দিৰতো যেতিয়া ভোগ দিয়া হয় সেই ভোগবিলাক কিন্তু পিঁয়াজ আৰু নহৰু ইউজ নকৰে তেওঁলোকে, আৰু সেই গতিকে মানে সেই নৱৰাত্ৰিত সেইকেইটা বস্তু মেইনকৈ ফ'ল' কৰিব লাগে বুলি কোৱা যায়, মানে মাছ মাংস একদম খাব নালাগে, আৰু নিমখটো সেইটো চেন্ধা নিমখটো খাব পাৰিলে, আৰু পিঁয়াজ নহৰু সেইকেইটা নাখাব। আৰু সেইধৰণে আপোনালোকে পালন কৰিব লাগে। আৰু পূজা কেনেকৈ কৰিব, পূজা আপোনালোকে চিম্পলকৈ ঘৰত যেনেকৈ কৰে তেনেকৈও কৰিব পাৰে, বা আপোনালোকে যদি বিচাৰে ঘট স্থাপন কৰা বা কলহ স্থাপন কৰা সেইখিনিও কৰিব পাৰে, কিন্তু সেইখিনিত বহুত নিয়ম কানুন থাকে, সেইখিনি কৰিবলৈ নিজে কৰিবলৈ নাযাব বুলিয়ে মই কওঁ, কাৰণ কিবা ভুলভ্ৰান্তি হ'ব পাৰে। আমিও আমাৰ ঘৰত কৰোঁ যদিও আমাৰ পণ্ডিতজী আহে গোটেইকেইদিন, আমাৰ পণ্ডিতজী হতুৱাই আমাৰ পূজা ভাগ কৰা হয়, পণ্ডিতজীয়ে শিকাই যায়, জাষ্ট এওঁ কৰিহে যায় পূজাটো, কিন্তু সকলোখিনি পণ্ডিতজীৰ নিৰ্দেশনা মতেই মানে কৰা হয়, গতিকে তাতেও হয়তো ভুল ভ্ৰান্তি আমাৰ হৈ যাব পাৰে, তো সেইটো এটা ভয় থাকে। তো সেইকাৰণে আপোনালোকে যি মানে যেনেকৈ পাৰে তেনেকৈ কৰিব, বৰ এটা বেছি কৰিবলৈও নাযাব মানে, তো সেইটোৱে ক'ম। আপোনালোকে নিজৰ শ্ৰদ্ধাত, আচলতে শ্ৰদ্ধাটোহে মেইন নহয় জানো, গতিকে আপোনালোকে ডেইলি ঘৰত যেনেকৈ পূজা কৰে তেনেকৈ কৰিব পাৰে। আৰু নৱৰাত্ৰিত অখণ্ড জ্যোতি জ্বলোৱা হয়, অখণ্ড জ্যোতি মানে বুজি পাইছেই, যিগছ চাকি অহৰহ জ্বলি থাকে, সেই চাকিগছ আমি 9 দিন মানে পূৰা জ্বলি থাকে, সেই চাকিগছ নুমাবলৈ দিয়া নহয়। আৰু কোৱা যায় যে সেই চাকিগছ যদি নুমাই যায় অমংগল বুলি কোৱা যায় আৰু, গতিকে সেই চাকিগছ নুমাবলৈ দিয়া নহয়, পাৰিলে সেই চাকিগছ জ্বলাব পাৰে, অখণ্ড জ্যোতি জ্বলাব পাৰে প্ৰথম দিনাখনৰ পৰা নৱমীলৈকে। তো সেই অখণ্ড জ্যোতিটো চাব, পাৰিলে এগছ ডাঙৰ চাকি ল'ব, তেতিয়া মানে ইমান আপোনালোকে চেক কৰি থাকিব নালাগে, কাৰণ আমি যেতিয়া আমাৰ ঘৰত অখণ্ড জ্যোতি জ্বলাওঁ আমি মাজে মাজে চাই থাকোঁ, ৰাতি কোনোবা সাৰ পালেও ঘৰৰ যি যোনেই হওক সাৰ পাই গৈ পেলাই এবাৰ চাই আহে চাকিগছ জ্বলিছেনে নাই, যদি অকণমান তেল কম যেন দেখে তেল বা ঘি সেয়া দিয়া হয়, ঘিৰ চাকিও জ্বলাব পাৰে, তেলৰ চাকিও জ্বলাব পাৰি, আমাৰ ঘি চাকি জ্বলাই আমাৰ কাঁহৰ বাতি এটা আছে, মই বাৰু সেইখিনি দেখাম পিছত, সেই তেনেকৈ পেলাই জ্বলাব পাৰে, অখণ্ড জ্যোতিভাগ জ্বলাব পাৰে নৱৰাত্ৰিত। আৰু
ফল মূল দিব পাৰে ফল মূল অৰ্পণ কৰিব দেৱী মাক কল আমাৰ যিবিলাক ফল পূজাত ইউজ কৰা হয় সেইখিনি দিব পাৰে আৰু আমাৰ এইফালেতোতো বাৰু বুট মগু এইবিলাকো দিয়া হয় সমত নহয় জানো কিন্তু বিহাৰত মানে অন্ন নিদিয়ে অন্ন একেবাৰেই নিদিয়ে তাতে অকল ফল মূলহে দিয়ে আৰু নিজেও ফল মূলহে খায় মানে মাক যি অৰ্পণ কৰে সেয়াহে মানে খাব পাৰে গতিকে সেই তেনেকুৱা মানে নিয়মবিলাক অকণমান আৰু দেৱীক ফুল অৰ্পণ কৰিব পাৰে ফুলত জবাব ফুলপাহ কিন্তু খুব প্ৰিয় বুলি কয় ৰঙা জবাব ফুলপাহ খুব প্ৰিয় বুলি কয় অশোক ফুল জবাব ফুল এইবিলাক ফুল অৰ্পণ কৰিব পাৰে আৰু লগতে আমাৰ অষ্টমীৰ দিনাখন আমি সিংগাৰৰ বস্তু দেৱীক মাক মানে আমি অৰ্পণ কৰোঁ মানে যেনেকৈ হৈ গ'ল শাৰী তাৰ লগতে চুৰি সেন্দুৰ বিন্দি আলতা এইবিলাক আমি চৰাওঁ মানে অৰ্পণ কৰোঁ মাক গতিকে সেই তেনেকৈয়ে পূজা ভাগ কৰোঁ ধূপ ধূনা জ্বলাই পেলাই তো চিম্পলকৈ আপোনালোকে কৰিব পাৰে যোনে ইচ্ছা কৰে ঘৰত যেনেকৈ পূজা কৰে তেনেকৈ চিম্পলকৈ কৰিব বেছি কমপ্লিকেটেড কোনো বস্তুৱে কৰিব নালাগে আচলতে চিম্পলকৈ পূজা ভাগ কৰিব খুব ধুনীয়াকৈ হৈ যাব আৰু যিহেতু শ্ৰদ্ধা ভক্তিটোৱে মেইন হয় আপুনি নিজৰ মনৰ পৰা আপুনি যেনেকৈ পূজা ভাগ দিয়ে তেওঁ নিশ্চয় সেই পূজা ভাগ ল'ব বুলি মই বিশ্বাস কৰোঁ আৰু সেইধৰণেই আমিও তেনেকৈয়ে পালন কৰোঁ আচলতে আৰু আমাৰ অকণমান যিহেতু বিহাৰত এনেও পূজা পাতলবিলাক বেছি হয় জানেই সকলোৱে সেয়াই আমাৰ ঘৰত তেনেধৰণে অলপমান নিয়ম ফ'ল' কৰি পেলাই কৰা হয় কিন্তু কোনোবাই যদি মানে সেই বিচাৰে তেন্তে আপোনালোকে কৰিব পাৰে দুই ধৰণে কৰিব পাৰে চিম্পলকৈও কৰিব পাৰে বা কলস্থাপন কৰিও কৰিব পাৰে কিন্তু কলস্থাপন অকলে বা নিজেই নকৰিব কোনোবা জনা মানুহৰ দ্বাৰা বা পণ্ডিতজী যি পূজাৰী যি হয় পূজাৰী যি মাটিহে তেনেকৈ কৰিব বা নিজে যদি অকল যদি বোলে নহয় মই অকল ঘৰতে জাষ্ট ব্ৰতটো কৰিম ঘৰত নিজে পূজা কৰিম তেতিয়াহ'লেও আপোনালোকে কৰিব পাৰিব সেই ব্ৰতত আপোনালোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব আৰু আদা নহৰু ইউজ নকৰিব আৰু নিমখটো চেন্ধা নিমখটো খাব সেইটো ব্ৰতৰ নিমখ বুলিয়ে কয় দোকানত ব্ৰতৰ নিমখ বুলি ক'লেই আপোনালোকক দি দিয়ে দি দিব মানে আৰু ৰাতিপুৱা আৰু গধূলি আৰতি কৰিব আৰতি এতিয়া কি আৰতি কৰিব আৰু যিহেতু আমাৰ হিন্দী প্ৰাৰ্থনাবোৰো বেলেগ হয় আমাৰ অসমীয়া প্ৰাৰ্থনাও বেলেগ হয় নহয় জানো কিন্তু আৰতিত আপোনালোকে যিটো মাৰ আৰতি হয় দুৰ্গা মাৰ আৰতি জয় অম্বে গৌৰী বুলি আপোনালোকে পায়ে যাব মোবাইলত আজিকালি বিচাৰিলেই পায় বা যদিও নাই কিছুমান এই মন্দিৰৰ আৰু যদি মোবাইলত বোলে চাব নিবিচাৰে গাই গাই হেৰি কৰিব পাৰে বা কিবা কাগজতো লিখি ল'ব পাৰে নহ'লে প্ৰাৰ্থনাৰ এইবিলাক আৰতিৰ পুথি পায় পূজাৰ দোকানবিলাকত কিনিবলৈ আৰতি পুথি পায় তাতো আপোনালোকে সেইখন লৈ পেলাইও আৰতিটো গাব পাৰে আৰু আমাৰ অসমীয়া প্ৰাৰ্থনা পুথিখনতো যিহেতু দুৰ্গা মাৰ প্ৰাৰ্থনা আছে তাতে চাব তাতে স্তুতিবিলাক আছে দুৰ্গা মাৰ স্তুতি আছে বা মন্ত্ৰবিলাক আছে সেই মন্ত্ৰবিলাকো জাপ কৰিব পাৰে আৰু সেইধৰণে আপোনালোকে সাধাৰণভাৱে আপোনালোকে পূজা ভাগ কৰিব আৰু অষ্টমীৰ দিনাখন পাৰিলে মানে একদম কমপ্লিট ব্ৰতত থাকিব অষ্টমীৰ দিনাখন যিটো ডাঙৰ পূজা সেইদিনাখন অষ্টমীৰ দিনাখন মৰ বুলি যিদিনাখন হয় মানে অষ্টমী পূজাটো খুব ডাঙৰ হয় যিহেতু সেইকাৰণে আপোনালোকে চেষ্টা কৰিব অষ্টমীৰ দিনাখন ভালদৰে ব্ৰতটো কৰিবলৈ আৰু নৱমীৰ দিনাখন আমি কি কৰোঁ কুমাৰী পূজা হয় কুমাৰী পূজাত আমি নগৰাকী কুমাৰী মাতি আনো মানে কুমাৰী ছোৱালী তুলনি নোহোৱা ছোৱালীক অনা হয় আৰু লগতে এজন সৰু ল'ৰাও অনা হয় সেইজন ভেৰৱ বাবা বুলি কওঁ আমি আৰু সেই নজনী নগৰাকী কন্যা মানে কুমাৰী ছোৱালী আৰু এজন ল'ৰা সৰু ল'ৰা আৰু বঢ়াই পেলাই আমি পূজা ভাগ কৰা হয় আৰু প্ৰথম আহোঁ যেতিয়া আহিব তেওঁলোক তেতিয়া তেওঁলোকৰ ভৰি হাত ধোৱা হয় ভৰি হাত ধুৱাই মেলি ভৰি হাত শুকুৱাই পেলাই আলতা লগাওঁ আমি গোটেই নগৰাকী ছোৱালীক আলতা লগাওঁ যিহেতু দেৱী মাৰে ৰূপ হয় কুমাৰী পূজাত যিহেতু দেৱীৰে মানে নটা ৰূপকেই পূজা কৰা হয় তো সেই ছোৱালীকেইগৰাকীকেই নটা দেৱীৰ ৰূপ বুলি ভাবি পেলাই মানে তেওঁলোকক আদৰ সাদৰ কৰা হয় তো প্ৰথমতে সেয়া আলতা লগাই লওঁ তাৰপিছতে তেওঁলোকক বঢ়াই পেলাই আমি যি বনাওঁ ভোগত ভোগ যি দিওঁ আৰু সেইদিনাখনৰ ভোগত আমি পুৰি হালোৱা নহ'লে ক্ষীৰ আৰু চানা যিটো আমাৰ ক'লা ৰঙা বুটটো যিটো সেই সৰু ৰঙা বুটটো দিয়া হয় সেইটো চব্জি বনায়ো দিব পাৰে নতুবা আপোনালোকে কেঁচাকৈও দিব পাৰে নহ'লে বইল কৰি পেলাইও আপোনালোকে সেইটো দিব পাৰে প্ৰসাদ হিচাপে তো সেইখিনি দিয়া হয় আৰু ভোগ আৰু মানে তাৰ উপৰিও যিহেতু খাবৰ কাৰণে আৰু বেলেগ বস্তুও বনোৱা হয় চব্জি তব্জি বনোৱা হয় কিন্তু সেই শুদ্ধ মানে একদম নিৰামিষকৈ বনোৱা হয় তাতে পিঁয়াজ নহৰু দিয়া নাযায় সেইখিনি বস্তু তেওঁলোকক খুওৱা যায় তাৰপিছত খুওৱাৰ পিছত আকৌ ভৰি ধৰি সেৱা কৰি তেওঁলোকক তেওঁলোকে যি ভাল পায় চকলেট বেলুন সেইবিলাক মানে গিফ্ট হিচাপে আৰু দিয়া যায় তেওঁলোক মানে তেওঁলোকক মানে সুখী কৰিব লাগে মানে তেওঁলোক যাতে প্ৰসন্ন হৈ যায় মানে
সেই তেনেকৈ পেলাই মানে কুমাৰী পূজা ভাগ আমাৰ কৰা হয়। তাৰপিছতে সেই তেনেকৈ আপোনালোকেও চেষ্টা কৰিব পাৰে, নৱমীৰ দিনাখন আপোনালোকে হালোৱা পুৰি বা ক্ষীৰ পুৰি বনাব পাৰে আৰু বুটটো যিটো কৈছোঁ বুটৰ কেঁচাকেও দিব পাৰে বা চব্জি বনায়ো দিব পাৰে। সেই তেনেকৈ পেলাই নগৰাকী কন্যাক মানে তুলনি নোহোৱা ছোৱালীক খুৱাব পাৰে, সেয়ে কুমাৰী পূজা হয়। মানে যদি নগৰাকী নাপায় কমকৈ হ'লেও দুজনী পায় তিনিজনী পায় তেনেকৈ মানে তেনেকৈ পেলাই খুৱাব পাৰে, মানে মানে অযুগ্ম হ'লে ভাল বুলি কয় আৰু। সেই তেনেকৈ পেলাই আপোনালোকে কুমাৰী পূজাটো কৰি পেলাই আপোনাৰ ব্ৰত ভাঙিব পাৰে নৱমীৰ দিনাখন। আৰু যদি কাকোৱে নাপায় তেতিয়া এজনী হ'লেওতো পাব ন, বা নাপালেও যদি কাকো নাপায় তেতিয়া ওচৰৰ মন্দিৰত ওলাই গ'লেও আজিকালি বহুত সৰু ল'ৰা ছোৱালী থাকে মন্দিৰবিলাকত, তেওঁলোককো দিব পাৰে, পেকেট কৰি লৈ গৈ তাতো গৈ দিব পাৰে আৰু নিজৰ পূজা আপোনালোকে নৱৰাত্ৰিৰ দিনাখন নৱৰাত্ৰিৰ সেই শেষ পূজাটো আপোনালোকে তেনেকৈ সমাপন কৰিব পাৰে। তো সেয়াই আমিও তেনেকেই কৰোঁ আৰু আপোনালোকৰ লগত মই বাৰু মোৰ গোটেই ভিডিঅ'খিনি শ্বেয়াৰেই কৰিম। আমি নটা দিন কেনেকৈ কি কি পূজা কৰোঁ আমাৰ ঘৰৰ পূজাখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু আপোনালোকে যদি ভালদৰে কৰিব বিচাৰে তেতিয়া আপোনালোকে কোনোবা জনা পণ্ডিতজী বা পূজাৰী যি আমাৰ যি দুৰ্গা মন্দিৰত থাকে বা যিকোনো মন্দিৰত থকা সকলো পূজাৰীয়ে গম পাব দুৰ্গা পূজাৰ বিষয়ে, তো তেওঁলোকক সুধি পেলাই সুন্দৰভাৱে আপোনালোকে কৰিব পাৰে যদি ইচ্ছা কৰে। তো সেয়াই আৰু আমাৰ পূজাখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ভিডিঅ'বিলাক চাই থাকিব আহিবলগীয়া ভিডিঅ'বোৰো। আৰু এইটো ভিডিঅ' যদি চাই ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা কোনোবাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক অকণমান হেল্প কৰিব। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে এৰিছোঁ, পুনৰ মোৰ নৱৰাত্ৰি ব্লগত আপোনালোকক লগ পাম, আহিছোঁ দিয়ক আজি।